Hey friends, welcome to Budding Academy. Namaskar. Hokoloke aru aji Budding Academy lo apnalok swagatam janaisu. Moi next video to Indian history report aji third part to discuss koribo laisu. Aru ei video to moi important battles Indian history and movements frequently question hudi ahise gotike akha koru apnalokor video to kamot ahibo. And also apnalok jodi video to slides for PDF format ot lage tente description box ot link to dia ase tar pora download kori lobo paribo kotike aji video tu arambho kora hok aru aji video tu prothom prashno tu hol when was the battle of Palasi fought Palasir juddho ketia hoisile so yare answer tu hol 23rd June 1757 ot Palasi juddho hoisile aru kar kar majot hoisile Sirajuddullah and East India Company majot aru yate joyi hoisile East India Company pisor prashno to hol when did the partition of Bengal come into effect Bengal partition kon kitia tottabodhanot aisile yare uttor to hol October 1905 mane 1905 sonor October ta aru ei kon Zitia partition can come into effect. Mane ekhon zitia hisile he homoyot amar British governor asile Lord Curzon and partition kanor logo related kisuman point hoise a partition kon huar pisote Swadeshi movement and boycott of British goods. Swadeshi movement or agoman hoisile aru British goods, sibor mane British or hamogri asile hebur amar boycott mane borjon kora hoisile. So next prashno to hol when was the battle of Hyde Space fought? Hyde Space juddho kitia hoisile? Yar answer to hol 326 BC. Aru Hyde Space juddho khon kar kar majot hoisile Puru and Alexander majot and who on Alexander e joy hoisile. Next question to hold when did the Kalinga war start Kalinga juddho ketia hoisile Kalinga juddho hoisile 260 BC 260 BC before Christ and kar kar majot hoisile Asoka Maurya Gupta Asoka great Asoka and state of Kalinga mane je homot Kalingar jun raja asile teor majot aro great Asokar majot hoisile aro yate joy hoisile Asoka Next, coming to the next, when did the first battle of Panipat take place? Panipathor, Pathom Juddhon Kitia Hoisile. Yare answer to hole 1526. Aro Karkar Majot Hoisile. Ibrahim Lodi and Babur Majot. Aro Joy Hoisile Babur. Next, prashno to hole when did the second battle of Panipat take place? Panipathor, second মানে দ্বিতীয় যুদ্ধখন কিতিয়া হৈছিলে আৰু ইয়াৰ আনসারটো হল 1556ত আৰু যুদ্ধখন হৈছিলে আকবৰ এণ্ড হেমৰ মাজত আৰু তেতিয়া জয়ী হৈছিলে আকবৰ নেক্সট প্ৰশ্নটো আহিল when did the battle of haldighati take place haldighati যুদ্ধ কেতিয়া হৈছিলে ইয়াৰ আনসারটো হল 1576ত হৈছিলে 1576 চনত হৈছিলে আৰু প্ৰতাপ And Rana Pratap and Akbar majot hoisile and who on Akbar on. Pishor prashno tol when did the third battle of Panipat take place? Panipat or titiyo juddho khon ketia hoisile? Yare answer to hol 1761 aru kar kar majot hoisile? Panipat or titiyo juddho khon hoisile Ahmad Shah Abdullah and Maratha Zormazot, Aru Yate, Joy Hoisile, Ahmad Shah Abdullah. And then Pishor Prashno told, when did the Swadeshi movement start? Swadeshi movement Kitia Arambho Hoisile, Yare answer to hole 1905, Mane 1905 Sonot, Swadeshi movement Hoisile, Aru Swadeshi movement or more motive Hoisile, boycott of foreign goods, Mane Bideki Hamokri, Borjon Kore Hoisile, Swadeshi movement or mool motive. Loikhasile. Aru yar next person to hold. When did the non-cooperation movement start?
আৰু নন কোঅপারেশন মুভমেন্ট মানে অসহযোগ আন্দোলন, অসহযোগ আন্দোলন কিয় হৈছিলে, যেতিয়া ব্ৰিটিছে কিছুমান মানে পিপলৰ মাজত মানে পিপলবিলাকক হেম্পাৰ কৰাকে কিছুমান এক্ট বহাই দিছিলে, যিবোৰ ৰাওলাট এক্ট, মানে ৰাওলাট এক্ট মানে হ'ল ক্ৰাইম কৰিলে উইদাউট এনি ভেৰিফিকেশ্যন ক্ৰিমিনেল বুলি সজাই তেওঁক শাস্তি দিছিলে, আৰু সেইবিলাকৰ এগেইনষ্টত এণ্ড অলছ' স্বদেশী মুভমেণ্ট ৱাজ হেপেন হুৱেন যেতিয়া মানে হৈছিলে আৰু এইবোৰ ব্ৰিটিছৰ এক্ট লগাইছিলে, সেইকাৰণে সেই টাই সেইবোৰ এক্টৰ এগেইনষ্টত গৈ স্বদেশী মুভমেণ্ট হৈছিলে আৰু নন কোঅপারেশন মুভমেণ্ট সেইবিলাকৰ ভিত্তিতে এণ্ড কেতিয়া ষ্টাৰ্ট হৈছিলে 1920 ষ্টাৰ্ট হৈছিলে আৰু চলিছিলে দুবছৰ ধৰি 1922-22 এই মুভমেণ্টটো শেষ হৈছিলে। চ' নেক্সট প্ৰশ্নটো হ'ল হুৱেন ডিড দ্য খিলাফত মুভমেণ্ট ষ্টাৰ্ট, আৰু খিলাফত মুভমেণ্ট কেতিয়া আৰম্ভ হৈছিলে আৰু এইটো এগেইনষ্টত প্ৰটেষ্ট কৰি পিনে নন কোঅপারেশন মুভমেণ্টৰ লগত একেলগে মানে আমাৰ যিখিনি হিন্দু ইণ্ডিয়ান মুছলিম আছিলে, মুছলিম সম্প্ৰদায় আছিলে, তেওঁলোকেও নন কোঅপারেশন মুভমেণ্ট ষ্টাৰ্ট হওঁতে তেওঁলোকৰো মানে আৰম্ভ কৰিলে। চ' তেওঁলোকে মানে নন কোঅপারেশন এণ্ড খিলাফত মুভমেণ্ট ইজ কল হিন্দু এণ্ড মুছলিম ইউনিটি, হিন্দু আৰু মুছলিমৰ মাজত এটা সমতাৰ নিচিনা কোঅপারেশন হৈ উঠিছিলে আৰু তেওঁলোকেও মানে প্ৰটেষ্ট কৰিছিলে ব্ৰিটিছৰ লবিলাকৰ এগেইনষ্টত। চ' আৰু এইটো খিলাফত মুভমেণ্টটো হৈছিলে 1920ত সমসাময়িকভাৱে হৈছিলে। ইয়াৰে নেক্সট প্ৰশ্নটো হ'ল হুৱেন ডিড দ্য চৌৰিচৌৰা ইঞ্চিডেণ্ট অকাৰ, চৌৰিচৌৰা ইঞ্চিডেণ্টটো কেতিয়া হৈছিলে। চৌৰিচৌৰা এটা প্লেচ হয় মানে যেনেকৈ গান্ধী মৈদান দিল্লীত আছে, তো চৌৰিচৌৰা এনেকুৱা এটা প্লেচ হয় য'ত মানে নন কোঅপারেশন মুভমেণ্ট হৈছিলে, মানে প্ৰটেষ্ট কৰি পিনে মানুহবিলাকে তাত প্ৰটেষ্ট কৰিছিলে। চ' তাত কি কৰিছিলে ফিউ মানে পুলিচবিলাকে অ'পেন ফায়াৰ কৰি সেই প্ৰটেষ্ট কৰা মানুহবিলাকক প্ৰটেষ্ট কৰা মানুহবিলাকক অ'পেন ফায়াৰ কৰি পিনে কিল কৰিছিলে, মাৰিছিলে। চ' সেই ইঞ্চিডেণ্টটো চৌৰিচৌৰাত হৈছিলে আৰু সেইকাৰণে চৌৰিচৌৰা ইঞ্চিডেণ্টটো বহুত ফেমাছ হয় আৰু এইটো প্ৰায়ে আহি থাকে পৰীক্ষাবোৰত। চ' এইটো কেতিয়া হৈছিলে 1922ত নন কোঅপারেশনৰ আণ্ডাৰতে। আৰু নেক্সট প্ৰশ্নটো হ'ল হুৱেন ডিড দ্য দাণ্ডী মাৰ্চ ষ্টাৰ্ট, কেতিয়া দাণ্ডী মাৰ্চ আৰম্ভ হৈছিলে। চ' দাণ্ডী মাৰ্চ কিয় আৰম্ভ হৈছিলে, ফাৰ্ষ্ট অফ অল দাণ্ডী মাৰ্চক ছল্ট মাৰ্চ বুলি কোৱা হয়, মানে যেতিয়া ব্ৰিটিছে ছল্টৰ ওপৰত টেক্স লগাই দিলে তেতিয়া কি হ'ল, টেক্স দি পিনে আমাৰ মানে ইণ্ডিয়াৰ মানুহবিলাকে কি কৰিব লগা হ'ল, নৰ্মেল পিপুলবিলাকে মানুহবিলাকে ছল্ট টেক্স দি কিনিব লগা হ'ল। চ' তেতিয়া কি হ'ল, গান্ধীজীয়ে লিড লৈ পেলাই দাণ্ডী মাৰ্চ এটা এই এক্টৰ মানে টেক্সৰ এগেইনষ্টত, ছল্টত যে টেক্স বহাইছিল সেই মানে গভৰ্ণমেণ্ট যোন আছিলে মানে ইষ্ট ইণ্ডিয়া ব্ৰিটিছ আছিলে চবেই জানে, চ' ব্ৰিটিছৰ এগেইনষ্টত সেই টেক্স বহোৱাৰ এগেইনষ্টত দাণ্ডী মানে সবৰমতীৰ পৰা গান্ধীজীয়ে নিমখ আনিবৰ কাৰণে যিটো মাৰ্চ কৰিছিলে সেইটোক দাণ্ডী মাৰ্চ বুলি কৈছিলে আৰু এইটোৱে মটিভ আছিলে দাণ্ডী মাৰ্চৰ। আৰু এইটো কেতিয়া আৰম্ভ হৈছিলে 1930ত। নেক্সট প্ৰশ্নটো আহিল হুৱেন ডিড কুইট ইণ্ডিয়া মুভমেণ্ট ষ্টাৰ্ট, কুইট ইণ্ডিয়া মুভমেণ্ট কেতিয়া আৰম্ভ হৈছিলে। কুইট ইণ্ডিয়া মুভমেণ্ট মিনছ ব্ৰিটিছক মানে কুইট কৰাৰ কাৰণে, কুইট মানে নাইকিয়া কৰাৰ কাৰণে ডিমাণ্ড কৰিছিলে। চ' সেই মুভমেণ্টটো ষ্টাৰ্ট হৈছিলে 1942ত। দেন পিছৰ প্ৰশ্নটো হ'ল হুৱেন ডিড দ্য ফাৰ্ষ্ট বেটেল অফ টেৰাইন অৰ থানেশ্বৰ টেক প্লেচ, টেৰাইনৰ যুদ্ধ বা থানেশ্বৰ যুদ্ধ বুলি কোৱা হয় কেতিয়া হৈছিলে। এইটো হৈছিলে 1191 AD আৰু কাৰ কাৰ মাজত এই যুদ্ধখন হৈছিলে, পৃথ্বীৰাজ চৌহান এণ্ড মহম্মদ খুৰীৰ মাজত আৰু জিকিছিলে পৃথ্বীৰাজ চৌহানে। চ' আজিৰ ভিডিঅ'টোৰ শেষৰ প্ৰশ্নটো হ'ল হুৱেন ডিড স্বৰাজ পাৰ্টি ষ্টাৰ্ট, কেতিয়া স্বৰাজ পাৰ্টি আৰম্ভ হৈছিল আৰু স্বৰাজ পাৰ্টি কিয় হৈ মানে কিহৰ কাৰণে স্বৰাজ পাৰ্টি বুলি এটা সংগঠন খুলিব লগা হ'ল। চ' চৌৰিচৌৰাত যেনেকৈ পুলিচবিলাকে ইমানবোৰ প্ৰটেষ্টাৰক কিল কৰিলে আৰু সেই এগেইনষ্টতে কিল কৰাৰ এগেইনষ্টতে এটা
মানে সমিতি মানে এটা সংগঠন স্বরাজ পার্টি নামের এটা পার্টি খোলা হয়েছিল গঠন হয়েছিল আর কিমান সনত হয়েছিল 1922 সো আজি কারণে এইখিনি আর মই নেক্সট ভিডিওটো অতি শীঘ্রে আপনার মাজত লো আহিম যদি আপনার ভাল পালে ভিডিওটো প্লিজ give a big thumbs up and subscribe to my channel Badi Academy. Also share the video with your friends. Thank you.